আমি যিহেতু আপোনালোকে গমে পাইছে আমি কেদারনাথ যাব ওলাইছোঁ আৰু আমি এনেকৈ আমাৰ আমি তিনিজন এনেকৈ ওলাই লৈছোঁ আপোনাৰ আৰু আমাৰ মেইন উদ্দেশ্য হ'ল বিশ্ব শান্তি আপোনাৰ ভাতৃত্ববোধ আৰু পৰিৱেশ প্ৰদূষণমুক্ত এখন পৰিৱেশ মানে গঢ়াৰ আমাৰ যি প্ৰয়াস আমাৰ বিশ্বাস যে আপোনালোক সকলো ভাৰতবাসী ৰাইজ আমাৰ লগত আছে আৰু আমি সেই সাহসতে আমি কেদারনাথ যাব ওলাইছোঁ আৰু আপোনালোকে সকলোৱে আমাক আশীৰ্বাদ কৰিব আমি যিহেতু আপোনাৰ আমি মঙলদৈৰ পৰা আপোনাৰ প্ৰায় 6 কিলোমিটাৰ মানে নীলগত আপোনাৰ যিহেতু আমাৰ ছপাই হালৈপাৰা ৰূপনগৰৰ মানে আমাৰ গাঁওখনৰ নাম হৈছে ৰূপনগৰ আমি তাৰ পৰা আমি কেদারনাথ যাব ওলাইছোঁ আৰু বাটত আমাৰ আমাক ছাপোৰ্ট মানে আমাৰ লগত আছে আমাৰ দাদা আছে বজৰং দলৰ দাদা আছে তাৰপাছত এইফালে আমাৰ আৰু এজন দাদা আছে তেওঁলোক সকলোৱে আমাক সহযোগিতা দিছে আমাক আৰু লগতে মানে ধৰক গোটেইখিনি এতিয়া আশীৰ্বাদ আমি সকলোৰে পাই আছোঁ আৰু যাতে এই আশীৰ্বাদ সদায় ৰাখে আমাৰ লগত আমি তিনিজন যাব ওলাইছোঁ মোৰ নামটো গিৰীন্দ্ৰ কলিতা তাৰপাছত ইফালে আছে ভাৰ্গৱ বৰদলৈ আৰু ইফালে হ'ল মোৰ সংগী জয়ন্ত দাস আমাৰ যিহেতু আমি মানে ভাবিছোঁ আমি এমাহত ক্লিয়াৰ কৰিম বুলি ভাবিছোঁ যদি পাৰিলেতো ভালেই হ'ল আৰু যদিও ধৰক কিবা অলপ কিবা ধৰক অসুবিধা থাকিব পাৰে ধৰক বানপানী জানেই আপোনালোকে বানপানী বা কিবাকিবি অসুবিধা পালে আমাৰ ধৰক 1.5 মাহমান হ'ব পাৰে আৰু হালৈপৰা পৰা আমাৰ তিনিজন যুৱক মোৰ বন্ধু গিৰীন্দ্ৰ কলিতা জয় দাস আৰু আপোনাৰ ভাৰ্গৱ বৰদলৈ তেওঁলোকে বিশ্ব শান্তি ভাতৃত্ববোধ আৰু গোটেই দেশখন প্ৰদূষণমুক্ত কৰাৰ সপোন লৈ পেলাই এটা দুঃসাহসিক কেদারনাথ যাত্ৰা চাইকেলেৰে আৰম্ভ কৰিছে এয়া তেওঁলোকে যাত্ৰা জাষ্ট আৰম্ভ কৰিব ওলাইছে গতিকে আমি সকলোখিনি ৰাইজ তেওঁলোকৰ এই মহান উদ্দেশ্যত সমভাগী হৈছোঁ আৰু আশা কৰিছোঁ যে তেওঁলোকে যিটো মহৎ উদ্দেশ্য লৈ দুঃসাহসিক যাত্ৰা আৰম্ভ কৰিব ওলাইছে তাৰ পাক মুহূৰ্তত আমি সকলো ৰাইজে তেওঁলোকৰ যাত্ৰা প্লাছ উদ্দেশ্যটো সফল হ'ব বুলি আশা কৰিছোঁ গতিকে আমি ভাবিছোঁ আশা কৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সকলোকে আহ্বান জনাইছোঁ যাতে তেওঁলোকৰ যিটো উদ্দেশ্য যে প্ৰদূষণমুক্ত এখন সমাজ গঢ়াৰ যিটো উদ্দেশ্য যাতে আপোনালোকেও সমাৱেশ হয় সেইখিনি আপোনালোকৰ জৰিয়তে আহ্বান কৰিছোঁ আশীর্বাদ করব।